যোৱাকালি যি এ ডি আৰ ই যি পৰীক্ষা অনুষ্ঠিত হৈছিল আমাৰ চেণ্টাৰত সেই পৰীক্ষাখিনি বৰ সুকলমে বৰ সুন্দৰকৈ আমাৰ সমাপ্ত হৈছে আৰম্ভণিৰ পৰা শেষলৈকে কোনো খেলি মেলি নোহোৱাকৈ আমি পৰীক্ষাটো চলাইছোঁ চৰকাৰী নিৰ্দেশ অনুসৰি পৰীক্ষাটো শেষ হোৱাৰ পিছত আমি ফেচবুকত আমি পাইছিলোঁ এটা প'ষ্ট পাইছিলোঁ তাৰ পৰাহে আমি আচলতে কথাটো গম পাইছোঁ যে এনেকুৱা এটা চেকিঙক লৈ পেলাই ঘটনা এটা ঘটিছে আৰু এই ক্ষেত্ৰত আমি আচলতে আমাৰ স্কুল কৰ্তৃপক্ষ বা কলেজ কৰ্তৃপক্ষই এই বিষয়ে জ্ঞাত নহয় কাৰণ যি ঠাইত ফিক্সিংটো হৈছিলে সেই ঠাইত মানে গেটতে হৈছিলে আৰু আমাৰ ভিতৰত আমি আমি আচলতে পৰীক্ষাক লৈ ব্যস্ত আছিলোঁ পৰীক্ষাটো যাতে আমি সুকলমে সম্পাদন কৰিব পাৰোঁ আৰু এইটো আচলতে বাহিৰতে এই বস্তুটো হৈছিলে গতিকে আমি ভালকৈ ক'ব নোৱাৰিম কি হৈছে একচুৱেলি কথাটো আমি পিছত আমি গোটেই কথাখিনি পাইছোঁ গম পাইছোঁ গতিকে এইখিনিয়ে মই ক'ব বিচাৰিম আপোনালোকৰ এই শিক্ষানুষ্ঠানখনত নিৰাপত্তাৰ ক্ষেত্ৰত চি চি কেমেৰা হওক বা বাকী ব্যৱস্থাসমূহ কি ধৰণে ৰখা হৈছিল কালি পৰীক্ষা হয় হয় আমাৰ চৰকাৰী নিৰ্দেশ অনুসৰি আমাৰ সম্পূৰ্ণৰূপে আৰু আমি আগৰ পৰাই আমাৰ কেম্পাছটো গোটেইখিনিয়ে চি চি কেমেৰাৰ মানে ফুলি কভাৰ্ড হৈ আছে আৰু আমি চৰকাৰী নিৰ্দেশ অনুসৰি আমি ভিডিঅ'গ্ৰাফাৰ আমাৰ কমপ্লিট কেম্পাছটো আমি ভিডিঅ'গ্ৰাফী কৰা হৈছে সম্পূৰ্ণ ফিক্সিং ৰুম আমাৰ গোটেইখিনি কভাৰ কৰা হৈছে গোটেই গোটেইখিনি গোটেই চৰকাৰী নিৰ্দেশ অনুসৰি আমি যিখিনি আমি আমাক নিয়ম কানুন মানিব দিয়া হৈছে আমি গোটেইখিনি চৰকাৰী নিৰ্দেশ অনুসৰি আমি পৰীক্ষাটো সম্পাদন কৰিছুতীয়াকৈ নিশ্চয় মহিলা পৰীক্ষাৰ্থীৰ কাৰণে আছুতীয়াকৈ আমাৰ ফিক্সিং ৰুম বনাই দিয়া হৈছিলে আৰু তাতে মহিলা সুৰক্ষা কৰ্মীয়ে তেওঁলোকক হেৰি কৰিছে গতিকে আৰু যিখিনি সময়ত হৈছে আমি এইট থাৰ্টিৰ পৰা আমাক দিয়া হৈছিলে প্ৰৱেশদ্বাৰৰ পৰা এণ্ট্ৰি কৰা সময়টো গতিকে আমি সেইখিনি সময়ত একচুৱেলি আমি পেপাৰ চৰ্টিঙৰ কামত ব্যস্ত আছিলোঁ গতিকে সেইখিনি সময়তে ফিক্সিংটো হৈছিলে আৰু সেইখিনি আৰু তাৎপৰ্যপূৰ্ণভাৱে আমাক কিন্তু কোনো অভিযোগ আমাক দিয়া হোৱা নাছিল এই ঘটনাটোৰ বিষয়ে মৌখিকভাৱে হওক বা অন্যান্য বা আমাৰ কোনো ইনভেজিলেটৰ বা আমাৰ কোনো ষ্টাফেই গম পোৱা নাছিল এই ঘটনাটোলৈ কোনো মানে অভিযোগ অহা নাছিল সেইখিনি সময়ছোৱাত হয় হয় নিশ্চয় নিশ্চয় দিছে কাৰণ ইমান সুন্দৰকৈ ইমান কষ্ট কৰি আমি পৰীক্ষাটো সম্পাদন কৰিছোঁ গোটেই আমাৰ ষ্টাফ টিচিং ষ্টাফ নন টিচিং ষ্টাফ আমাৰ এছ অ' আছিলে দুগৰাকী আৰু আমাৰ কৰ্তব্যৰত বিষয়া আছিলে বাহিৰৰ পৰা আহিছিলে তেখেতসকলে গতি ইমান সুন্দরক আমি পরীক্ষাটা সম্পাদন করছো গতি ডেফিনেটলি বেয়া লাগিছে অগিটার্থী আমার ইয়াতে ফোর হান্ড্রেড সেভেন্টি এইট পরীক্ষার্থী আসে আর তার ভিতর আমার থ্রি নাইনটি টু পরীক্ষার্থী প্রেজেট হয়েছিল আর তার ভিতর মহিলা পরীক্ষার্থী আসলে থ্রি নাইনটি আর দুগারী পুরুষ পরীক্ষার্থী আসে আপনি বিচরা বাতর পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবেন স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ